নমস্কাৰ মই দীপজিত গৈ আৰু আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ এটা প্ৰতিষ্ঠানত যোনটো প্ৰতিষ্ঠান পাঁচজন অসমীয়া ডেকা গোট খাই সৃষ্টি কৰিছিল আৰু সেই প্ৰতিষ্ঠানৰ নাম হৈছে বন্ধু আৰু বন্ধুৰ বিষয়ে কিছু কথা জানিবলৈ আহি উপস্থিত হৈছোঁহি মোৰ লগত আছে ৰবিন ৰবিন নমস্কাৰ ৰবিনৰ পৰা জানিব বিচাৰিম যে বন্ধু কেনেকৈ সৃষ্টি হৈছিলে প্ৰথমতে হয় হয় আমি প্ৰথমতে আপোনাক ধন্যবাদ জনাইছোঁ যে আপুনি আমাৰ অফিচলৈ আহিল আমাৰ এটা সাক্ষাৎকাৰ ল'বলৈ আমি বন্ধু 2020 চনৰ প্ৰথম লকডাউনৰ সময়ৰ পৰা আমি শিৱসাগৰত আমি ডেলিভাৰী সেৱা আমি আৰম্ভ কৰিছিলোঁ তাৰপিছত আমি 2021 চনৰ শেষৰ ফালে আমি এণ্ড্ৰইড এপ লঞ্চ কৰিছোঁ আৰু ৱেবছাইট লঞ্চ কৰিছোঁ আৰু বৰ্তমান আমি শিৱসাগৰত আমি অল এচেনচিয়েল চাৰ্ভিচ ইনক্লুডিং আপোনাৰ গছাৰীৰ পৰা মাছ মাংসৰ পৰা শাক পাচলি সকলোখিনি আমি ছাপ্লাই দি আছোঁ বৰ্তমান সময়ত আৰু আমাৰ বৰ্তমান সময়ত আমাৰ যিখিনি কাষ্টমাৰ যিখিনি আমাৰ গ্ৰাহক আছে তেওঁলোকে এই সেৱাৰ পৰা যথেষ্টখিনি উপকৃত হৈছে আৰু আমি এতিয়া আমি যিমান পাৰোঁ আমি কোৱালিটি চাৰ্ভিচ প্লাছ আমি 1 আৱাৰ ডেলিভাৰী আমি ৰাখিছোঁ প্ৰথমতে 2 ঘণ্টা আছে বৰ্তমান আমি 1 আৱাৰ ডেলিভাৰী আমি 1 আৱাৰৰ ভিতৰত আমি ডেলিভাৰী কৰিছোঁ আৰু আমি কেছ অন ডেলিভাৰী অনলাইন পে'মেণ্ট আমি সকলোখিনি একচেপ্ট কৰোঁ আমি আৰু ইয়াৰ পৰা আমি এতিয়া বৰ্তমান আমি এই টীমটোত আমি ইয়াতে 11 জন মানুহ আমি বেক এণ্ডৰ পৰা আমি ধৰি আমাৰ এপ টেক এপ ডেভেলপমেণ্টৰ পৰা ইত্যাদি কৰি ৱেবছাইটৰ পৰা আমি বৰ্তমান আমি প্ৰথমতে মানে তোমালোক চাৰি আগতে মই এবাৰ আহিছিলোঁতো এতিয়া চাৰিজন প্ৰথমতে 4 জন আছিল মই আছিলোঁ দাদা আছিল তাৰপিছত আমাৰ বিপ্লৱ আছিল তাৰপিছত আমাৰ উৎপল আছিল তেনেকৈ আমি প্ৰথমতে আমাৰ এপ নাছিলে আমি প্ৰথমতে আছিলে আমাৰ প্ৰথমতে আমি ছ'চিয়েল মিডিয়াত বা হোৱাটছএপৰ জৰিয়তে আমি অৰ্ডাৰ লৈছিলোঁ লাহে লাহে আমি তাৰ পৰা আমি 8 মাহৰ পিছতে আমি এণ্ড্ৰইড এপ লঞ্চ কৰিছিলোঁ আৰু বৰ্তমান আমাৰ কাষ্টমাৰ বেছ আমাৰ 5000+ কাষ্টমাৰ বেছ আছে আমাৰ শিৱসাগৰত আমাৰ আৰু আমাৰ এপৰ ৰেটিঙো ভাল 4.6 ষ্টাৰ ৰেটিং আছে আৰু আমি যিমানখিনি পাৰোঁ আমি কাষ্টমাৰক ছেটিছফাই কৰিবলৈ আমি যিমান পাৰোঁ আমি দিনে নিশাই আমি অহৰ প্ৰচেষ্টা কৰি আহিছোঁ মানে প্ৰথমতে যে এনেকুৱা এটা যে কৰিম বন্ধু এটা এপ সৃষ্টি কৰিম আৰু মানে আপোনাৰ তোমাৰ কি কয় চবতে ডেলিভাৰী কৰিম ফ্ৰী ডেলিভাৰী কৰিম হয় মানে এইটো কেনেকৈ মগজত আহিলে প্ৰথম এইটো প্ৰথমতে মই আগৰ বহুতকেইটা আগতো মই উল্লেখ কৰিছোঁ এইখিনি কথা যে আগতে মই আমাৰ শিৱসাগৰ গ্ৰহত আমি এটা গ্ৰুপ আছিল মানুহে মানুহৰ বাবে বুলি সেইটো সময়ত আমি কভিডৰ সময়তে আমি প্ৰথম আমি এটা মানে আমি সাহাৰ্য আমি দিবলৈ চেষ্টা কৰিছিলোঁ যিসমূহ দৰিদ্ৰ সীমাৰেখাৰ তলৰ যিসমূহ মানুহ আছিল তেওঁলোকক তেনেকৈ আমি দিব যাওঁতে আমি আমাৰ শিৱসাগৰতে বজাৰ কৰোঁতে আমি বহুত দোকানত মানে এতিয়াতো লকডাউন হৈ আছিল ফুল ফ্লেজ তাৰপিছত আমি বহুত টাইম ৰখিব লাগিলে 1.5 ঘণ্টামান ৰখিবৰ পিছতে আমি বস্তুখিনি বজাৰ কৰিব পাৰিছিলোঁ তেতিয়াৰ পৰা আইডিয়া আহিল মই দাদাৰ লগত শ্বেয়াৰ কৰিলোঁ কথাখিনি তাৰপিছত বিপ্লৱ শ্বেয়াৰ কৰিলোঁ তেনেকৈ আমি কথাখিনি পাতি মেলি লাহে লাহে বহুত প্ৰত্যাহ্বান আছিল বহুত যিটো আমাৰ এইটো ব্যৱসায়ীৰ জাৰ্ণিটো মানে ইমান বহুত এটা মানে ই-কমাৰ্চ আৰু শিৱসাগৰ নিচিনা জেগাত আৰু খুব এটা সৰু এখন টাউনখন সৰু হয় আৰু আমি এটা যিহেতু নতুন এটা টেকন'লজিৰ সহায়ত আমি আগবাঢ়িছোঁ আমি চ' সেইটো কাৰণে আমি বহুতখিনি কথা আমি জানিবলগীয়াও আছিল আমি শিকিও আছোঁ বৰ্তমানো শিকি আছোঁ আমি কাষ্টমাৰ ফিডবেকৰ ওপৰতো সদায় কাম কৰোঁ আমি কাষ্টমাৰৰ মানে কিবা প্ৰব্লেম পাইছে আমি কিবা বস্তু কিবা কেতিয়াবা কিবা যদি অসুবিধা পাইছে আমি মানে ইনষ্টেণ্ট আমি এক্সচেঞ্জ কৰোঁ বা আমি ৰিটাৰ্ণ পলিচি আছে আমাৰ আৰু কাষ্টমাৰ আমি পে' এতিয়াতো আমাৰ গোটেই আমি অনলাইন ছিষ্টেমৰ পে'মেণ্টো একচেপ্ট কৰি আছোঁ তেনেকৈয়ে ছাৰ্ভিচটো আমি আগবাঢ়ি গৈ আছোঁ আৰু আমি খুব সোনকালে হয়তো আমি বেলেগ জেগাৰ বেলেগ ঠাইত মানে অসমৰ বিভিন্ন জেগাত মানে তোমালোকে বন্ধুটো সৃষ্টি কৰিম সৃষ্টি কৰিবলৈ আমি এটা আমি ভাবি আছোঁ বৰ্তমান সময়ত আমি আৰু বৰ্তমান এতিয়া আমাৰ বিভিন্ন ধৰণৰ প্ৰডাক্ট আমাৰ ভেৰাইটিজ আমাৰ এপত যদি আপোনালোকে চায় এপত আমাৰ মোৰ দেন থাউজেণ্ডছ প্ৰডাক্ট আছে আমাৰ মানে এখন মানে এখন শ্বপিং মল বা মিনি শ্বপিং মলত যিমান বস্তু সামগ্ৰী আছে আপুনি দেখিব ভিতৰতো আমাৰ গছাৰীৰ পৰা আদি কৰি শাক পাচলি ইয়াতে পায় আমাৰ যিসমূহ আমি কিছুমান আমি কিছুমান আমি ষ্টৰেজ নকৰোঁ মাছ মাংস ষ্টৰেজ নকৰোঁ আমাৰ ভেণ্ডৰ কণ্টেক্ট আছে আমি ফ্ৰেছ মাংস আমি আমাৰ কণ্টেক্ট ধৰা যিসমূহ আমাৰ ভেণ্ডৰ আছে তেওঁলোকৰ পৰা আমি কি আমি পিক আপ কৰি প্লেচ কৰোঁ আমি তেওঁলোকৰ পৰা খুচুৰা আমি ভাল আমি আমাৰ MOU আছে মেমৰিডাঞ্চৰ এংগ্ৰিজ আমি তেনেকৈ কৰি ৰাখিছোঁ আমাৰ ইনষ্টেণ্ট অৰ্ডাৰ আহে তেওঁলোকৰো আমি নটিফিকেশ্যন দিয়ে তেওঁলোকে ৰেডি কৰি ৰাখে আমাৰ ডেলিভাৰী যিকেইজন আমাৰ আমাৰ টীম মেম্বাৰ আছে তেওঁলোকে গৈ পিক আপ কৰে ডেলিভাৰী ডেলিভাৰীটো তাৰ পৰা প্লেচ কৰে মানে এইটো দেখিছোঁ বন্ধু আপোনাৰ বাবে আপোনাৰ সৈতে হয় হয় মানে এইটো একদম প্ৰথম যেতিয়া সৃষ্টি হয় হয় সৃষ্টিত মানে নামটো বন্ধুৱে দিব লাগিব হয় এইটো কেনেকৈ এই বস্তুটোলৈ এই কথাখিনি মই ঘৰত যেতিয়া আলোচনা কৰি আছিলোঁ তাৰপিছত দাদাৰ লগত পালে নামটো কি দিবি এইটোতো আমিতো এটা খোলাটো প্লেনিং হৈ গ'ল তাৰপিছত দাদাই ক'লে যেন সি ভাবিলে সি বহুত টাইম ভাবি আছে মানে কি তাৰপিছত এদিন ক'লে যেন বিপদৰ বন্ধু আচল বন্ধু এটা কনচেপ্ট আছে আমাৰ
জনা দাদা। তারপিছত কলে যে নাই বন্ধুটো বেয়া হ'ল, ঠিকেই বন্ধুটো অসমীয়াৰ নাম, আমাৰ আমি নিজে কিবা অসমীয়াৰ অভিনয় কৰিছোঁ যেতিয়া আমি অঁ দিব পাৰি বন্ধু। তাৰপিছত সেই বন্ধুটো বিপদৰ বন্ধু, আচল বন্ধুৰ পৰাই আহিছিল, তাৰপিছতহে বন্ধু হ'ল, বন্ধু হ'ল। তাৰপিছত আৰু তেনেকেই আমি কথাখিনি আগবঢ়া হ'লো। মানে তাৰ মাজতে এটা কথা সুধো, তোমাৰ তুমি আইআইটি মাইনিং ইঞ্জিনিয়াৰিং কৰি আছিলা, তুমি ইঞ্জিনিয়াৰিঙো পঢ়ি আছিলা, এতিয়াও তুমি কি কৰি আছিলা? মই ডিব্ৰুগড় ইউনিভাৰ্চিটিত বৰ্তমান মাষ্টাৰ্ছ কৰি আছোঁ। এতিয়া মাষ্টাৰ্ছ কৰিছা, আগতে মাইনিং ইঞ্জিনিয়াৰিং কৰি আছিলা, মাইনিং ইঞ্জিনিয়াৰিং কৰিছা, পঢ়ি আছা, পঢ়াৰ মাজতো মানে এনেকুৱা এটা উদ্যোগ যে সৃষ্টি কৰিব লাগে, এইটো কেনেকৈ ভাবিব পাৰি? অঁ মানে এই বস্তুটো মানে কি হৈছে, আমি বহুতখিনি যেতিয়া আমি বাহিৰত যাওঁ বা মই যেতিয়া যিহেতু বাহিৰত আছিলোঁ, তাতো মানে যিমানখিনি লগৰ আছিল দেখিছোঁ বা মই নিজে যিমানখিনি ঘূৰিছোঁ বা ইয়াত শিৱসাগৰ হওক বা বাহিৰত গ'লোঁ, যিখিনি তাৰ পৰা অলপ আইডিয়া অলপ আছিল যে এনেকৈ কৰিলে কিছুমান বস্তু আইডিয়াবোৰ গেদাৰ কৰিছিলোঁ যেন এইখিনি বস্তু কেনেকৈ আমি এটা আইডিয়া ইমপ্লিকেশ্যন কৰিলে মানুহৰ সুবিধা হ'ব। তাৰপিছত আমি সেই ক'ভিডৰ সময়ত সেই আইডিয়াটো আহিল পিটছ কৰি, তাৰপিছত পিটছ কৰা আইডিয়াটো আমি অকণমান এক্সিকিউট কৰিবলৈ ট্ৰাই কৰিছোঁ, লাহে লাহে অলপ আগবাঢ়ি আছে। তো তেনেকৈ অলপ আইডিয়াবোৰ আছিলে, তাৰপিছত সেই প্ৰব্লেমটো আছিলে, প্ৰব্লেমটো যাতে ছল্ভ কৰিব লাগে সেইটো কাৰণে আমি এই ষ্টেপটো আমি আগবাঢ়িছিলোঁ। এতিয়া টোটেল তোমালোকে 11 জন আছা? আমি 11 জন, গোটেইকেইজন অসমীয়া? আমি গোটেইকেইজন অসমীয়া আৰু বাকী টেক টীমৰ কাম কৰা অগুৰা, ধ্ৰুৱদা, ৰবীন্দ্ৰ, তেওঁলোকো আছে, তেওঁলোকো কাম, তেওঁলোকে বেকিংটো চায়। তাৰপিছত আমি ইয়াৰ আমাৰ টীমটোৱে আছোঁ, তাৰপিছত আৰু আমি এইখিনি কামে আমি আগবাঢ়ি আছোঁ। আৰু যিহেতু ময়ো খুব কম থাকিবলগীয়া হয় ব্যৱসায়ত, যিহেতু মই ইউনিভাৰ্চিটি ক্লাছ 15 তাৰিখে একজাম কমপ্লিট হৈছে, আকৌ 21 তাৰিখে ক্লাছ আছে, যাবলগীয়া হ'ব। কিন্তু দাদাই চাই গোটেই কামখিনি, সি গোটেই কামখিনি চাই আছে, তেনেকৈ আৰু মানে ইউনিভাৰ্চিটিও পঢ়ি আছোঁ বৰ্তমান। আৰু তাৰ মাজতে ব্যৱসায় চাই আছে। আৰু এটা তোমাক কথা সুধি যাওঁ, মানে কি কয়, ভৱিষ্যতে বন্ধুৰ ওপৰত পৰিকল্পনা কি? বন্ধুৰ ওপৰত তাকে আমি পৰিকল্পনাটো কৰিছোঁ। আমি প্ৰথমতেতো আমি ভাবিছোঁ আমি শিৱসাগৰৰ যিখিনি চাৰ্ভিচ আছে আৰু আমি ইম্প্ৰুভ কৰি মেলি, আমি যাতে ওচৰৰ যিসমূহ আমি জিলা আছে, শিৱসাগৰ বা ডিব্ৰুগড় হওক বা যোৰহাট, আমি সেইবোৰ সেইসমূহ জিলাতো আমি পৰিকল্পনা কৰি ভাবিম। আমি অৰ্গেনিকৰ অৰ্গেনিক শাক পাচলি যিবোৰ, যিহেতু আজিকালি মানুহৰ স্বাস্থ্যৰো বহুত অৱনতি ঘটিছে, শাক পাচলিটো বহুত আজিকালি ৰাসায়নিক সাৰ বা কীটনাশক প্ৰয়োগ কৰাৰ কাৰণে বহুতখিনি অসুবিধা পায় কাছ, যিসমূহ মানে তেওঁলোকৰ অসুখ অসুখ আজিকালি বহুত বাঢ়ি গৈছে। ত' সেইটো কাৰণে আমি অৰ্গেনিকৰ ওপৰতে আমি এটা প্ৰজেক্ট ভাবি ৰাখিছোঁ, হয়তো অলপ টাইম লাগিব। আমি যিমানখিনি নেক্সট আমি যিমানখিনি বন্ধুৱে শাক পাচলি হওক বা যিখিনি আমি ডেলিভাৰী কৰিম, আমি থলুৱা প্ৰডাক্টৰ লগতে আমি অৰ্গেনিক শাক পাচলি বা আমি অৰ্গেনিক ফল মূলৰ ওপৰত আমি টাৰ্গেট কৰিছোঁ। আৰু হয়তো আমি খুব সোনকালে হয়তো আমি ৰিটেইলিঙৰ পৰিকল্পনা কৰি আছোঁ। ৰিটেইলিঙৰ পৰিকল্পনা যদি ভালে খোলে আমি পৰিকল্পনা কৰোঁ, হয়তো খুব সোনকালে আমাৰ বিহু সময় আহিছে, বহাগ বিহু আহিছে, বহাগ বিহু তোমালোকে তিল পিঠা দেখিব, আমি যেতিয়াৰ পৰা আছোঁ যেতিয়া ডেভেলপ আমি তেতিয়াৰ পৰা প্ৰত্যেকটো ভাগতে বিহু, চিৰা, গুড় হওক, আমি সকলোখিনি আমি আমাৰ যিসমূহ আত্মসহায়ক গোট আছে তেওঁলোকৰ পৰা আমাৰ চাপ্লাই আহে। আমি তেওঁলোকৰ লগত আমাৰ টাইপ আছে, আমি তেওঁলোকৰ লগত আমি কাম কৰোঁ। তেওঁলোকে বিহু সময়ত আমি তেওঁলোকৰ পৰা যিবোৰ আত্মসহায়ক গোট আছে তেওঁলোকৰ পৰা আমি পিঠা পনাসমূহ আনো, তাৰপৰা আমি ইয়াৰ এপত আমি শ্ব' কৰোঁ কাষ্টমাৰ অৰ্ডাৰ দি। আৰু বিহু সময়তো আমি যোৱাবাৰ বহাগ বিহু, মাঘৰ বিহু সময়তো আমি বহুতখিনি পিঠা পনা, চিৰা জাতীয় সামগ্ৰী বহুত বিকিছোঁ, মিঠৈ পৰ্যন্ত বিকিছোঁ, তিলৰ লাড়ু আছিলে, গোটেইখিনি আছিলে আমাৰ ওচৰত। কাষ্টমাৰ ৰেছপঞ্চ কেনেকুৱা? কাষ্টমাৰ ৰেছপঞ্চ যথেষ্টখিনি ভাল। আৰু আপুনি যদি দেখা যায় আমাৰ মানে যোৱা 1.5 বছৰ যিটো অভিজ্ঞতা আছে খুব ভাল, যিসমূহ কাষ্টমাৰ আছে তেওঁলোকে আমাৰ চাৰ্ভিচ লাগিলে যদি তেওঁলোকৰ ঘৰত আলু 1 কেজিও কমিছে, তেওঁলোকে আমাৰ পৰাই অৰ্ডাৰ কৰিছে। আৰু মানে তেওঁলোকে মন্থলি বজাৰ কৰে বা মন্থলি বজাৰ কৰে বহুতে, কিছুমানে আছে আপোনাৰ উইকলি বজাৰ কৰে, কিছুমানে পাৰ ডে বা ডে 2-3 দিনৰ মূৰে বজাৰ কৰি থাকে। তেওঁলোকে যিসমূহ আছে আমি ফিডবেকৰ অপশ্যনছ আছে, আমাৰ নটিফিকেশ্যন যায় ফিডবেক দিবলৈ, তেওঁলোকে ফিডবেক লিখে আমি ইয়াত ৰিভিউ কৰোঁ, আমাৰ এনালাইচিছ লগাওঁ। আমি যিসমূহ তেওঁলোকৰ যদি অসুবিধা পাইছে আমি কাষ্টমাৰ ফিডবেকৰ ওপৰতো কাম কৰিছোঁ, আমাৰ যিসমূহ নতুন নতুন আইডিয়া আছে সেইবোৰ ইমপ্লিমেণ্ট কৰিছোঁ, আমি নতুন নতুন প্ৰডাক্টো আমি আনিছোঁ। আমি তাৰপিছত এতিয়া নতুনকৈ আমাৰ আচাৰো বহুতখিনি থলুৱা আচাৰো আহিছে, আচাৰ তাৰপিছত মাংস আচাৰো আহিছে বা কাজি নেমু আচাৰ কিবা বহুতখিনি ধৰণৰ ভেৰাইটি। তোমালোকেও স্বাৱলম্বী হৈছা, যোনখিনি মানুহে বা যিকেইজন ব্যক্তি আচাৰ বনাইছে তেওঁলোকো মানে এই বন্ধু থৈ দি মানে স্বাৱলম্বিতাৰ বাট বিচাৰি পাইছে। সেইটোৱে হয়, মানে আমি যিখিনি কৰি আছোঁ কাম তেওঁলোকৰ পৰা, যিসমূহ নতুন নতুন ক্ষুদ্ৰ ব্যৱসায়ী তেওঁলোকে আৰম্ভ কৰিছে, তেওঁলোকৰ পৰা আমি এটা মানে এখন প্লেটফৰ্ম দিছোঁ যেন তেওঁলোকৰ যিসমূহ প্ৰডাক্ট আমাৰ জৰিয়তে আমি বিকিব পাৰিছোঁ। কাৰণ যিহেতু আমাৰ এটা ভাল কাষ্টমাৰ, আমি এটা অনগ্ৰিং কাষ্টমাৰ বেছ, আমাৰ গোটেইখিনি কাষ্টমাৰ বেছ বাঢ়ি আহিছে। ছ' সেইটো কাৰণে আমি যিমানখিনি পাৰোঁ আমি নতুন প্ৰডাক্ট থলুৱা প্ৰডাক্টখিনিও আমি ৰাখিব বিচাৰিছোঁ। আমি এটা সময়ত আমি পলু, লেটা পলু আছিলে আমাৰ ওচৰত,
লাটা পলু আছিল কিন্তু এটা বর্তমান সময় সাপ্লাইটো বন্ধ হৈ আছে কিন্তু আমি পলু আমি ৰাখিছিলোঁ খুব ডিমাণ্ড আছিলে পলুৰ ডিমাণ্ড আছে তো এইখিনি বস্তু তেনেকে কাষ্টমাৰ সহায় জনাইছে আৰু তেওঁলোকৰো আমি ছাপোৰ্ট আছে কাষ্টমাৰসমূহ শিৱসাগৰ ৰাইজেও বহুত সহায় কৰিছে আৰু মোৰ ফ্ৰেণ্ড চাৰ্কল যিমানখিনি আছে আমাৰ টীমৰ মানুহখিনি বহুত কষ্ট কৰিছে এতিয়া এইটো বৰ্তমানলৈকে আমি গোটেই টীমটোৱে যিটো বহুতখিনি মানে দিনে ৰাতে কাম কৰিছে মই চকুৰ আগত নিজেই দেখিছোঁ যেতিয়া ষ্টাৰ্ট হৈছিলে চাৰিজনৰ পৰা আজি গৈ এঘাৰজন মানে যথেষ্টখিনি ডেভেলপ হৈছে তাকে আৰু সেইখিনি বস্তুকে আমি আগত লৈ আৰু সকলোৰে আমি চাজেশ্যন বা তেওঁলোকৰ দিহা পৰামৰ্শ লৈছোঁ আমি ভৱিষ্যতেও আমি কাম কৰিম ইয়াৰ ওপৰত তেওঁলোকে আমি যাতে টীমটো আৰু এটা আমি মই বিচাৰোঁ মানে টীমটো যাতে অসমৰ এটা ডাঙৰ ব্ৰেণ্ডলৈ যাতে 5 বছৰৰ ভিতৰত যাতে এটা ব্ৰেণ্ড আমি আশা কৰিছোঁ বন্ধু অকল শিৱসাগৰতে নহয় গোটেই অসমত ব্যাপিব অসমত নহয় গোটেই ভাৰতবৰ্ষত বন্ধু ব্যাপিব আমি চেষ্টা কৰিছোঁ আমাৰ যিসমূহ নিজৰ মাৰ্কেট আমাৰ থলুৱা মাৰ্কেটখন আমাৰ আমি যাতে নিজৰ আমি আনিব পাৰোঁ আমি নিজৰ ওচৰত ৰাখিব পাৰোঁ যাতে আমি থলুৱা প্ৰডাক্টৰ পৰা আমি আমি বহুতখিনি প্ৰডাক্ট আছে আপুনি দেখিব মানে আমাৰ ভিতৰতো বহুতখিনি প্ৰডাক্ট আছে প্ৰডাক্টখিনি আমি সকলো মানে কাষ্টমাৰ যাতে এজন গ্ৰাহক যাতে ঘৰৰ পৰা বহি যাতে তেওঁলোকে অৰ্ডাৰ কৰিব যাতে ওলাই আহিবলগীয়া অপশ্যন তেনে ওলাই আহিবলগীয়া নহয় কোনোবা ঘৰৰ ভিতৰত শুই আছে বহি আছে কথা নাই তেওঁলোকে অৰ্ডাৰ দিয়ক আমি এঘণ্টাৰ ভিতৰত আমি অৰ্ডাৰ দি দিম আৰু সেইটো তেওঁলোকৰ আৰু তেনেকৈ বহুতখিনি অৰ্ডাৰ দিয়ে এতিয়া কিছুমান মানুহ এনেকুৱা আছে ঘৰত মাক দেউতাক বহুত বয়সস্থ মানুহ ওলাই আহিবলৈ অসুবিধা হয় তেওঁলোকক আমি তেওঁলোকৰ যদি ল'ৰা বাহিৰত চাকৰি কৰিছে তেওঁলোকেও এপত অৰ্ডাৰ দিয়ে পে'মেণ্ট অনলাইন কৰি দিয়ে আমাৰ দৰাই গৈ আমাৰ পাৰ্টনাৰে গৈ ডেলিভাৰী পাৰ্টনাৰখিনি গৈ তেওঁলোকৰ ঘৰত দি থৈ আহিব তেওঁলোকৰো সুবিধা হৈছে তেওঁলোকক যদি শিৱসাগৰ মানুহে ভিডিঅ'টো চাই আছে যদি ঘৰত বহি আছে বজাৰলৈ আহিবলৈ মন নাই টাউনত আহিবলৈ মন নাই বাইকৰ তেল খৰচ কৰিবলৈ মন নাই বন্ধু এপ ডাউনলোড কৰিব আৰু অৰ্ডাৰ দি দিব এঘণ্টাৰ ভিতৰত গৈ ঘৰত বজাৰ পাই যাব আৰু এপটো ডাউনলোড কৰিব হ'লে আপোনালোকে প্লে ষ্টোৰত গৈ BONDHU বন্ধু চাৰ্চ কৰিব তাতে দেখিব আমাৰ এইটো লগো আছে আমাৰ বন্ধু লগটো দেখিব তাৰপৰা ডাউনলোড কৰিব পাৰিব নাইবা www.bondhuonline.com তাত গৈ ক্লিক কৰি আমাৰ এপটো ডাউনলোড কৰিব পাৰিব মানে গোটেই প্লে ষ্টোৰটো আছে এণ্ড্ৰইড এপ আৰু এইটো আইফোনৰ এইটো কি কাম বিশেষ অন প্ৰগ্ৰেছ চলি আছে কিন্তু iOSৰ কাৰণে অলপ আমি ট্ৰাই কৰি আছোঁ কিন্তু iOS এতিয়ালৈকে লঞ্চ হোৱা নাই আমি এণ্ড্ৰইডত আমি কিন্তু আমি এতিয়া 2. ৰিচেণ্ট আমি 2.10 ভাৰ্চন আমি লঞ্চ কৰিছোঁ আৰু সেইখিনিৰ পৰা মানে নতুন নতুন আমি ফিচাৰ্ছ আমি আমি দি আছোঁ এইখিনি এইখিনি যথেষ্টখিনি মানে বন্ধুৱে আগবাঢ়ি গৈছে আৰু ভৱিষ্যতে আৰু আগবাঢ়ি যাবলৈ আশা কৰিলোঁ তাতে তোমাৰ আৰু এটা কথা সুধিছোঁ যিহেতু বহুত ল'ৰাই আজিকালি মানে চৰকাৰী চাকৰি হওক প্ৰাইভেট চাকৰি হওক মুঠতে কিবা এটা চাকৰি এটা লাগে যদি চাকৰি নিবিচাৰি তেওঁলোকে নিজে যদি কিবা ভাল ষ্টাৰ্টআপ কৰিব বিচাৰে কি কৈছো তুমিও যিহেতু এতিয়া ষ্টাৰ্টআপ কৰি আছা তেওঁলোকেও যদি এটা কৰিব বিচাৰে তেওঁলোকক তুমি কি পৰামৰ্শ দিবা তেওঁলোকক মানে আমি মই এইটো ক'ব বিচাৰোঁ যে তেওঁলোকে এতিয়া যিহেতু শিক্ষিত নিবনুৱা সংখ্যা বহুত বাঢ়ি গৈছে বৰ্ধিত বাঢ়ি গৈছে সেইটোকে তেনেকৈ বৰ্তমান সংস্থাপনৰ কাৰণে চাকৰি বৰ্তমান সময়ত বহুতখিনি এতিয়া মানে এটা দুৰ্লভ পৰ্যায়ত আছে তো সেইটো কাৰণে তেওঁলোকে পঢ়িও থাকক বা তেওঁলোকে তেওঁলোকে যদি বিচাৰে মনে বিচাৰে বোলে তেওঁলোকে ব্যৱসায়ৰ ক্ষেত্ৰত আগবাঢ়িব বিচাৰে তেওঁলোকে কৰিব পাৰিব তেওঁলোকৰ মনোবল আত্মবিশ্বাসো লাগিব তেওঁলোকে যে এইটো কেনেকুৱা এটা ধৰণৰ কেনেকুৱা আইডিয়াত কাম কৰিব বিচাৰে তেওঁলোকে আৰু নোৱাৰিম বুলি একো কথা নাই যদিহে অলপ চেষ্টা কৰিব লাগিব যিহেতু আমি যেতিয়া ষ্টাৰ্ট কৰোঁ তেতিয়া আমাৰো কোনো ফেমিলি মেম্বাৰ কোনো বিজনেছৰ লগত জড়িত নহয় যিহেতু মই আমি এটা ফাৰ্ষ্ট জেনেৰেশ্যন বুলি ক'ব পাৰি ব্যৱসায়ীৰ লগত কিন্তু যদি কোনোবাই বিচাৰে বোলে ষ্টাৰ্টআপ কৰিব বিচাৰে তেওঁলোকে কৰিব পাৰে কিন্তু সেই আইডিয়াটোৰ ওপৰত তেওঁলোকে অলপ ৰিচাৰ্চ কৰাটো বহুত প্ৰয়োজনীয় মানে আৰু এটা কথা ইয়াতে কৈ যাওঁ দেই বহুত মানুহে ভাবে যে ঘৰত বেকগ্ৰাউণ্ডত বিজনেছমেন থাকিলেহে মানে বিজনেছ কৰিব পাৰে এই কি ক'বা তুমি সেইটো হয় এইটোতো আমাৰ কনচেপ্ট যিহেতু মোৰ ঘৰৰ গাঁৱতে আমি আমি সৰুৰ পৰা শুনি আহিছোঁ দেখি আহিছোঁ বা মই ইয়াত পঢ়োঁতে ক্ষেত্ৰত বেকগ্ৰাউণ্ড মানে কি হৈ যায় মানে কিছুমান মানুহে কয় যে তেওঁলোকৰ ফেমিলিতে যদি বেকগ্ৰাউণ্ডত বিজনেছ আছে বিজনেছ কৰিব পাৰে তেনেকুৱা কথা নহয় তেওঁলোকে যদি কিবা তেওঁলোকৰ যদি কিবা বিচাৰি কৰিব তেওঁ বেকগ্ৰাউণ্ডটো মেটাৰ নকৰে যেন তেওঁলোকৰ ফেমিলি বেকগ্ৰাউণ্ডটো তেওঁলোকৰ বিজনেছমেন আছে নে এতিয়া আমাৰ যিটো আমি যেতিয়া কৰোঁ আমাৰ আমাৰ মানে ঘৰত ফেমিলিত বা আমাৰ পৰিয়াল কোনো ব্যৱসায়ৰ লগত কোনো জড়িত হৈ নাছিল কিন্তু আমিয়ে প্ৰথম আছিলোঁ মানে মই প্ৰথম যে ব্যৱসায় এনেকুৱা এটা নতুন এটা ই-কমাৰ্চ লাইনত ব্যৱসায় আৰম্ভ কৰিছোঁ তো সেইটো কাৰণে তেওঁলোকো যদি মানে তেওঁলোকে বিচাৰে তেওঁলোকে ষ্টাৰ্ট কৰিব পাৰিব অকণমান তেওঁলোকে তেওঁলোকৰ নিজৰ যিবোৰ আইডিয়াসমূহৰ ওপৰত অলপ ৰিচাৰ্চ কৰিব লাগিব কেনেকৈ কাম কৰিলে বেছি ভাল হ'ব কি কৰি আৰু কেনেকুৱা ধৰণৰ প্ৰডাক্ট বা কেনেকুৱা ধৰণৰ ছাৰ্ভিচ আমি প্ৰভাইড কৰিব তেওঁলোকে তো সেইটো তেওঁলোকে যদি অলপ মনে বিচৰা ভাল আইডিয়া পিটচ কৰোঁ তেওঁলোকে এক্সিকিউট কৰিব পাৰিব আৰু আমিও যিমানখিনি পাৰোঁ যদি কোনোবা ল'ৰা ওলাই আহে আমি ছাপৰ্ট কৰিবলৈ সদায় ট্ৰাই কৰিছোঁ আমি যিমানখিনি ষ্ট্ৰাগল ফেচ দেখিছোঁ আমি চ' আমি কাৰোবাক যদি হেল্প কৰিব পাৰোঁ নতুন ষ্টাৰ্টআপত আমাৰ বহুতখিনি সুবিধা হ'ব যদি কোনোবাই পৰিৱেশ ষ্টাৰ্টআপ কৰোঁ বুলি ভাবিছে বা নতুনকৈ কিবা ব্যৱসায় আৰম্ভ কৰিম ভাবিছে নিজেই তেতিয়া বন্ধু আছে বন্ধুৱে সহায় কৰিব আৰু আপোনালোকে যি সহায় লাগে বন্ধুৰ পৰা আপুনি শিকিব পাৰিব আপোনালোকক
এজন অসমীয়া যুবক আই আই টি মাইনিং ইঞ্জিনিয়ারিং আর বর্তমানেও ডিব্রুগড় ইউনিভার্সিটিত এম এ পড়ি আছে ন এম এ পড়ি আছে এজনে বন্ধু স্টার্ট করেছিল এটা দুবছর হল দুবছর বন্ধু যথেষ্টখিনি সাকসেস বলে কব লাগবে যথেষ্টখিনি সাকসেস আর আমার ফলের বন্ধুলে শুভেচ্ছা জানালো ভবিষ্যতে শিবসাগর নহয় গোটে অসমত বন্ধু বিয়পি পড়ক যদি কোনোবা ভিডিওটো ভাল পায় লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করব স্কিপ নকরব সাবস্ক্রাইব করে পিনি রঙা বেলটো টিপি দিব।